তো নমস্কাৰ বন্ধু-বান্ধৱীসকল, আপোনালোক সকলোকে মোৰ ইউটিউব চেনেল স্মাৰ্ট হাব অসমলৈ স্বাগতম জনাইছোঁ। তো যিহেতু আপোনালোকে গম পাইছে যে আসাম পাৱাৰ ডিষ্ট্ৰিবিউশ্যন কোম্পানী লিমিটেড মানে APDCL ফালৰ পৰা এটা সুবিধা আগবঢ়াইছে নিবনুৱাসকলৰ কাৰণে। যিসকলে এনেই ঘৰত বহি আছে সিহঁতে এটা ইনকাম কৰাৰ সোৰ্স পাইছে। অলমোষ্ট জব বুলি ক'ব নোৱাৰি, কিন্তু ইনকাম কৰাৰ সোৰ্স এটা পাইছে। এজেণ্ট হিচাপে ৰেজিষ্টাৰ কৰিব লাগে আৰু তাৰ পৰা ইনকাম কৰিব লাগে। তো আজি মই দেখুৱাম যে আপোনালোকে কেনেকৈ এপ্লাই কৰিব, কমপ্লিট ষ্টেপ বাই ষ্টেপ আপোনালোকক দেখুৱাই যাম। তো আশা কৰোঁ ভিডিঅ'টো যদি ভাল লাগে লাইক এটা কৰি দিব, চেনেলত নতুন হ'লে ছাবস্ক্ৰাইব কৰি দিব আৰু লগতে বেল আইকনটোও দবাই দিব। তো আজি ষ্টেপ বাই ষ্টেপ ক'ম, ক'ত কি কৰিব লাগে, কেনেকৈ আগবাঢ়িব লাগে, কি ডকুমেণ্টছৰ প্ৰয়োজন হ'ব, সকলো কথা ক'ম। তেন্তে ব'লক ভিডিঅ'টো আৰম্ভ কৰোঁ। তেন্তে বন্ধু-বান্ধৱীসকল, আপোনালোকে চাইছে যে মই APDCL অফিচিয়েল ৱেবছাইটত আছোঁ। চাওক আপোনাক কৈ এবাৰ দেখুৱাই দিছোঁ। apdcl.org অপেন কৰিব। অপেন কৰাৰ পিছত এনেকুৱা ইণ্টাৰফেচ পাব। তাৰপিছত আপুনি কি কৰিব, ধুনীয়াকৈ তলত যাব। তলত আপুনি এটা অপশ্যন পাব, ইয়াত APDCL ইজি পে। তো ইয়াত ক্লিক কৰি দিব। ক্লিক কৰি দিয়াৰ পিছত চাওক ইজি পে লগইন আছে, ইয়াত ইউজাৰ নেম আৰু পাছৱৰ্ড আছে। তো এইবিলাক আপোনাৰ নাই, সেইটোৰ কাৰণে আপোনাৰ এজেণ্ট হ'ব লাগিব। চাওক ইয়াত আছে এজেণ্ট ৰেজিষ্ট্ৰেশ্যন। এই ৰেজিষ্ট্ৰেশ্যনৰ কাৰণে আপোনালোকক পোনপ্ৰথমে কৈ থওঁ মই, ৰেচিডেণ্ট টাইপ চেল্ফ ডিক্লেৰেশ্যন ফৰ্ম, এইটো ফৰ্ম আপুনি ডাউনলোড কৰি ল'ব লাগিব। ইয়াত আপুনি ক্লিক কৰি দিব। ক্লিক কৰি দিয়াৰ পিছত এনেকুৱা এখন ফৰ্ম পাব, যিখন আপোনাৰ ফিল আপ কৰিব লাগিব আৰু স্কেন কৰিব লাগিব, তাৰপিছত আপলোড কৰিব লাগিব। দেখিছে ফৰ্মখন, চেল্ফ ডিক্লেৰেশ্যন ফৰ্ম ইজি পে। ইয়াত আপোনাৰ নাম দিব, ইয়াত আপোনাৰ দেউতাৰ নাম দিব, তাৰপিছত ইয়াত এড্ৰেছটো দিব, ইয়াত আপোনাৰ চাব ডিভিজন দিব, আৰু আপোনাৰ ঘৰত যদি ইলেক্ট্ৰিচিটি কানেকশ্যন আছে, কাৰ নামত আছে সেইটো দিব। নেম অফ মাই ফাদাৰ, ৰিলেশ্যনশ্বিপটো দিব। যদি আপোনাৰ দেউতাৰ নামত আছে দেউতাৰ দিব, ব্ৰাদাৰ থাকিলে ব্ৰাদাৰৰ নামত দিব, আৰু ইয়াত কনজিউমাৰ নাম্বাৰটো দিব, আৰু ইয়াত আপোনাৰ চাব ডিভিজনটো আকৌ দিব। দি আপুনি ডেট আৰু প্লেচ লিখি ইয়াত ছিগনেচাৰ কৰি স্কেন কৰি ল'ব। ফটো JPG ফৰ্মেটত বনাই ল'ব। তাৰপিছত আপুনি কি কৰিব, ইয়াত যাব এজেণ্ট ৰেজিষ্ট্ৰেশ্যন। ঠিক আছে, এজেণ্ট ৰেজিষ্ট্ৰেশ্যনত আপুনি চব প্ৰথমতেই আছে এপ্লিকেণ্ট নেম। ঠিক আছে, আপোনাৰ ইয়াত এপ্লিকেণ্টৰ নাম দি দিব। আপোনাৰ নাম যিহেতু ধৰি লওক, এতিয়া মই কিবা এটা দি দিলোঁ, সুমন দত্ত। ঠিক আছে, ৰেচিডেঞ্চিয়েল এড্ৰেছটো দি দিব। ইয়াত ধৰি লওক আপুনি এনে দি দিব, আৰু ভিলেজ, আপোনাৰ পোষ্ট অফিচ কোড, PS কোড চব দি দিব, কমা দি ছেপাৰেট কৰি। মই ইমান দিয়া নাই, আপুনি সেইটো জানেই। ডিষ্ট্ৰিক্টটো আপুনি ধৰি লওক এতিয়া নগাঁও ডিষ্ট্ৰিক্টৰ হয়, নগাঁও দি দিব। পিনটো আপুনি দি দিব 782002। ঠিক আছে, পিন নম্বৰটো দি দিব, আপোনাৰ যিটো লোকেল পিন হয় সেইটো দিব। আপোনাৰ কানেকশ্যনৰ APDCL যিটো কনজিউমাৰ নাম্বাৰ আছে আপোনালোকৰ ঘৰৰ, সেই কনজিউমাৰ নাম্বাৰটো ইয়াত দিব। দিয়াৰ পিছত আপুনি কি কৰিব, ইয়াত আপোনাৰ মোবাইল নাম্বাৰটো দিব। দি ইয়াত ভেলিডেট অপশ্যনটো ক্লিকেবল হৈ যাব। তাৰপিছত ইয়াত ক্লিক কৰি দিব। ক্লিক কৰি দিয়াৰ পিছত OTP এটা আহিব, সেইটো আপুনি এণ্টাৰ কৰি, বা OTP নাহিলেও আপুনি সেইটো ভেলিডেট কৰি ল'ব পাৰিব। তাৰপিছত আপুনি দিব APDCL কনজিউমাৰ নেম। এতিয়া আপুনি কনজিউমাৰৰ নেম কি আছে, যাৰ নামত আছে কানেকশ্যনটো, সেইটো ইয়াত দি দিব। চাব ডিভিজন নেম যিটো হয় সেইটো অট'মেটিকেলি আহি যাব। তাৰপিছত আপুনি কি কৰিব, এড্ৰেছ প্ৰুফ টাইপত আপুনি চিলেক্ট কৰি ল'ব। ড্ৰাইভিং লাইচেঞ্চ থাকিলে ড্ৰাইভিং, পাছপৰ্ট থাকিলে পাছপৰ্ট, বেংক পাছবুক থাকিলে বেংক পাছবুক, আধাৰ থাকিলে আধাৰ কাৰ্ড দি কি কৰিব, ইয়াত আপুনি আপলোড কৰি দিব। আপলোডত গৈ আপোনাৰ যোনখন ডকুমেণ্ট চিলেক্ট কৰে সেইটো আপলোড কৰি দিব। তাৰপিছত ID প্ৰুফ হিচাপেও ঠিক তেনেদৰে আছে, ড্ৰাইভিং লাইচেঞ্চ, পাছপৰ্ট, পেন কাৰ্ড, আধাৰ কাৰ্ড, এইকেইটাৰ যিকোনো এটা দি দিলে হ'ল। তাৰপিছত আপুনি চাওক ইয়াত আছে ফ্ৰম কোম্পানী টাইপ। আপুনি যদি অকলে কৰিব বিচাৰে ছাৰ্ভিচটো, তেন্তে অপশ্যন 1 দিব, ছিংগল এপ ইউজাৰ। আৰু যদি আপোনাৰ আণ্ডাৰতো আৰু বেলেগ ল'ব বিচাৰে, তেতিয়াহ'লে আপুনি অপশ্যন 2 দিব পাৰে।
আপুনি অপশ্যন 1 দি দিব তাৰপিছত আপোনাৰ পাছপোৰ্ট সাইজ ফটোটো দি দিব ইজ দ্য কনজিউমাৰ নেম ইন ইলেক্ট্ৰিচিটি বিল সেম এজ এপ্লিকেন্ট নেম যদি আপোনাৰ নামত আছে বিলটো মানে এপ্লিকেন্টৰ নামত তেতিয়াহলে ইয়েস কৰিব এটো নতুবা নো কৰি দিব সব ইয়াত নো কৰি দিলে ইয়াত এটা সেলফ ডিক্লাৰেশন আপলোডৰ প্লেস আহে তো ইয়াত আপুনি এই মই যিখন ফৰ্মৰ কথা কৈছিলো এখন ফৰ্ম আপুনি আপলোড কৰি দিব তাত ঠিক আছে তাৰপিছত আপুনি কি কৰিব এই ডিক্লাৰেশনটো একসেপ্ট কৰিব এনেকৈ তলত যাব তলত গৈ একসেপ্ট কৰি দিব একসেপ্ট কৰাৰ পিছত এটোটো টিক কৰি দিব টিক কৰি ইয়াত সেভ এণ্ড প্ৰিভিউ মাৰিব সেভ এণ্ড প্ৰিভিউ মাৰাৰ পিছত আপোনাৰ কমপ্লিট ফৰ্ম যিখন আপুনি ফিল আপ কৰিছে সেইটো প্ৰিভিউ পেজ এটা আহিব তাৰপিছত আপুনি মিলাই চাব ঠিক আছে নাই তাৰপিছত এপ্লাই কৰি দিব আৰু হৈ যাব লগে লগে সেইটো প্ৰিন্ট আউট লৈ ল'ব প্ৰিন্ট আউট লৈ আপুনি ইয়াত আপোনাৰ এপ্লিকেশন ষ্টেটাসটো চাব পাৰিব ইয়াত আপোনাৰ এটো চাওক এজেন্ট ৰেজিষ্ট্ৰেচনৰ তলতে আছে না নো ইয়োৰ এপ্লিকেশন ষ্টেটাস ইয়াত আপুনি ক্লিক কৰিলে আপুনি এপ্লিকেশন নাম্বাৰটো মাৰি ইয়াত চাব পাৰে আপোনাৰ এপ্লিকেশনটো কিমান দূৰ আগবাঢ়িছে তো ঠিক তেনেদৰে আপুনি মোবাইলতো কৰিব পাৰে মোবাইলত আপুনি ক্ৰোম ব্ৰাউজাৰ ওপেন কৰি ল'ব ৰাইট সাইডত 3 ডট এটা আছে তাত ক্লিক কৰিব ক্লিক কৰাৰ পিছত তলত চাব আপুনি ডেস্কটপ মোড আছে ডেস্কটপ মোড বা ডেস্কটপ সাইট হেতুত টিক কৰি দিব টিক কৰি দিয়াৰ পিছত আপোনাৰ যেটো ইন্টাৰফেস হ'ব ডেস্কটপৰ নিচিনাকে মোবাইলৰ ইন্টাৰফেসটো হৈ যাব তাৰ পিছত ঠিক সেম প্ৰসিডিউৰে আপুনি এপ্লাই কৰিব পাৰে তো আশা কৰো ভিডিওটো ভাল লাগিল যদি ভাল লাগিল লাইক এটা কৰি দিব চেনেলত নতুন হলে সাবস্ক্ৰাইব কৰি দিব লগতে বেল আইকনটো দবাই দিব ধন্যবাদ জয় অসম